নমস্কাৰ আৰ ডি টিভিৰ সমূহ দৰ্শকক স্বাগতম জনাই মই আবিষ্কা দে চৌধুৰী লৈ আহিছোঁ আজিৰ এই ৰিপৰ্ট। লক্ষীপুৰত জব্দ চোৰাণ কাঠ। কাছাৰ জিলাৰ লক্ষীপুৰত চোৰাণ কাঠ জব্দ। লক্ষীপুৰৰ জিৰিঘাট বনাঞ্চলিক বিভাগে জব্দ কৰে কাঠখিনি। অসম মণিপুৰ সংযোগী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নিশা 1:30 বজাত অভিযান চলাই কাঠখিনি জব্দ কৰে বন বিভাগে। AS-11DC-7536 নম্বৰৰ এখন ট্ৰাকত আছিল কাঠখিনি। জব্দ 130 ছেফটি কাঠৰ বজাৰ মূল্য 40,000 হ'ব বুলি জানিবলৈ দিয়ে বিভাগীয় বিষয়াজনে। লক্ষীপুৰ কাছাৰৰ পৰা নৈতিক হিলৰ ৰিপৰ্ট। অন্ততে আমাৰ প্ৰতিবেদন পোৱাৰ বাবে লগ ইন আৰু ছাবস্ক্ৰাইব কৰক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক RDTV 24x7। ধন্যবাদ। এই মালটো আমি পেট্ৰলিং ডিউটি কৰি কৰি যাই জিৰিঘাট ৰোডত গৈছিলে। জিৰিঘাট ৰোডত যাই জুজং পাহাৰ, তাত অলপমান ৰখি মানে থাকোঁতে এই গাড়ীখন আহি পাইছে। কেতিয়া? যোৱাকালি ৰাতি, যোৱা ৰাতি 1:30 বজাত ধৰিছে। মালটো আপোনাৰ ইয়াত জাম চাম তেনেকুৱা মানে লালপট যাত আৰু। ক'ৰ পৰা আহিছিলে মালটো? ক'ৰ পৰা আহিছে সেইটোতো আমি ক'ব নোৱাৰিম, সিহঁতেতো সঁচা কথাটো নকয়। ক'ত যাবলগীয়া আছিলে এইটো ওলাল নেকি মাল? সিহঁতৰ শিলচৰ পাতে যাব নেকি সিহঁতে? অঁ, কিমান হ'ব মালটো? মাল প্ৰায় অনুমানিক মানে 1.5 কেজিমান হ'ব। কিমান বজাৰত কিমান দৰত বিক্ৰী হয় এইটো? বজাৰ দৰত এইটো 35-40 হাজাৰমানলৈকে যাব।